অসম চৰকাৰে মাহিমাই চকুৰে চাইছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানক, কাৰণ আপুনি মই ভাবোঁ যে এখন ৰাষ্ট্ৰীয় উদ্যানে যিটো আচলতে অসমত এটা গৌৰৱ আজি অনুভৱ কৰিব লাগিছিল আমাতকৈ অসম চৰকাৰৰ প্ৰশাসনিক বিষয়া তথা বন বিভাগে, কিন্তু সেইটো একেবাৰে সম্পূৰ্ণ সত্য কথা। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ ক্ষেত্ৰত প্ৰধান মুখ্য বন সংৰক্ষক বন্যপ্ৰাণী আৰু লগতে অসম চৰকাৰৰ বনমন্ত্ৰী তথা মুখ্যমন্ত্ৰীদেৱে কিন্তু অকণমান হ'লেও মাহি আই চকুৰে চোৱা যেন অনুভৱ হৈছে। কিয়, আজি দুখৰ বিষয়, যদি আপুনি গঁড়ৰ আকৃতি চাবলৈ যায় ওৰাঙৰ গঁড় আৰু কাজিৰঙা গঁড়ৰ মাজত ওৰাঙৰ গঁড় সকলোতকৈ ডাঙৰ, কিন্তু ওৰাঙৰ গঁড় চাবলৈ পৰ্যটক যিমান আহে তাৰ তুলনাত 100 গুণে বেছি আহে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। ইয়াৰ কথাটো হৈছে প্ৰচাৰ, যিটো প্ৰচাৰ অসম চৰকাৰে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰত কৰিব লাগিছিল বন বিভাগে হওক বা মুখ্য বন সংৰক্ষকেই হওক বা বন বিভাগৰ বিষয়াসকলে, কিন্তু সেইটো কৰা দেখা পোৱা নাই। এইকাৰণে হোৱা নাই, ওৰাং ৰাষ্ট্ৰীয় উদ্যানত আজি পৰ্যটক আহি থাকিবলৈ চৰকাৰীভাৱে এটা আৱাস নাই। আজি ইমান বছৰৰ পিছত প্ৰকৃতিৰ লগত সংগতি ৰাখি কোটি কোটি টকা অসম চৰকাৰে আহে, কিন্তু সেই চৰকাৰে সেই টকাটো অসম চৰকাৰে আজি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক যেনেকুৱাকৈ দিনক দিনে টাইগাৰ প্ৰজেক্টৰ পইচা হওক বা গঁড় সংৰক্ষণৰ পইচা হওক যেনেকৈ কাজিৰঙাত দিয়ে, তাৰ বিপৰীতে কিন্তু আমাৰ ওৰাঙত অলপ হ'লেও কমকৈ দিয়া দেখা পাওঁ। গতিকে আমি অসম চৰকাৰক অনুৰোধ কৰিছোঁ অতি সোনকালে পৰ্যটকক মানে আকৰ্ষণ কৰিব পৰাকৈ অসম চৰকাৰে ওৰাংখনক তেওঁলোকৰ বুকুৰ মাজতে আনি লওক আৰু ওৰাংখনক অসমৰ ভিতৰত আৰু এখন ওৰাংখনৰ লগত যাতে কাজিৰঙা সম্পূৰ্ণ ফেৰ মাৰিব পাৰে তেনেকুৱা এখন ৰাষ্ট্ৰীয় উদ্যানলৈ লৈ যাবৰ কাৰণে মই অনুৰোধ কৰিছোঁ।